নমস্কাৰ প্ৰথমে মই মোৰ চেনেললৈ সকলোকে স্বাগতম জনালোঁ আজি মই পুনৰ লৈ আহিছোঁ এবিধ পিঠা আৰু এই পিঠাবিধ বনাবলৈও সহজ আৰু খাবলৈ খুব বেছি ভাল লাগে আৰু এইবাৰ বিহুত আপোনালোকে এনেধৰণে এই পিঠাবিধ বনাব পাৰে তেন্তে মই কিদৰে এই পিঠাবিধ বনাইছোঁ আপোনালোকক তাকে দেখুৱাওঁ আহকচোন এতিয়া মই গেছৰ ওপৰত উঠাই দিছোঁ এখন কেৰাহী আৰু কেৰাহীখন যেতিয়া ভালদৰে গৰম হ'ব তাতে মই দি দিম দুচামুচ ঘিউ ঘিউ দিলে এই পিঠাটোৰ টেষ্টটো খুব বেছি ভাল হয় আপোনালোকে ইয়াতে দুচামুচ ঘিউ দি দিব আৰু ইয়াতে মই দি দিছোঁ গাখীৰ আৰু আপোনালোকে যিকোনো লিকুইড গাখীৰ ল'ব পাৰে গৰু গাখীৰ বা পাউডাৰ গাখীৰ যিকোনো গাখীৰ আপোনালোকে দিব পাৰে এতিয়া অলপ সময় এইখিনি ভালদৰে উতলিবলৈ মই অকণমান সময় এনেকৈ লৰাই দিছোঁ অলপ সময়ৰ পিছতে মই ইয়াতে দি দিছোঁ এয়া হৈছে পাউডাৰ গাখীৰ পাউডাৰ গাখীৰ মই ইয়াতে আধা কাপ ব্যৱহাৰ কৰিছোঁ যদি আপোনালোকৰ লিকুইড গাখীৰটো বহুত বেছি ডাঠ হয় তেতিয়া পাউডাৰ গাখীৰ নিমিলালেও হয় কিন্তু আজিকালি যিহেতু গাখীৰবিলাক ইমান ডাঠ নহয় পাতল হয় সেইবাবে মই ইয়াতে পাউডাৰ গাখীৰ অকণমান মিলাই দিছোঁ তেতিয়া টেষ্টটো ভাল হয় আৰু ভালদৰে এইখিনি উতলিবলৈ মই পুনৰ এইখিনি ভালদৰে লৰাই দিছোঁ আৰু খুব ভালকৈ এইখিনি উতলিবলৈ দিব লাগিব আৰু এনেদৰে উতলি থাকোঁতে এতিয়া মই ইয়াতে দিছোঁ আধা কাপ চেনি আপোনালোকে ইয়াত যদি চেনি দিব নিবিচাৰে ইয়াত আপোনালোকে গুড় ব্যৱহাৰ কৰিব পাৰে গুড় দিলে ৰংটো অকণমান ৰঙচুৱা হয় দেখিবলৈ ভাল লাগে বহুতে চেনি যিহেতু নাখায় আপোনালোকে চেনি যদি নাখায় ইয়াতে গুড় ব্যৱহাৰ কৰিব পাৰে এতিয়া অলপ সময় এইখিনি লৰাই দিয়াৰ পিছতে এতিয়া মই ইয়াতে যিটো বজাৰত পায় শুকান নাৰিকলৰ গুড়ি সেয়া মই ইয়াতে দি দিছোঁ যদি আপোনালোকৰ ঘৰত কেঁচা নাৰিকল আছে কেঁচা নাৰিকল ৰুকিও ইয়াতে দিব পাৰে নাৰিকলখিনি দিয়াৰ পিছত মই এইখিনি খুব ভালদৰে উতলিবলৈ দিছোঁ যিমানে ভালকৈ এইখিনি উতলিব তেতিয়া পিঠাটো খাবলৈ ভাল হ'ব আৰু অলপ সময় উতলাৰ পিছতে এতিয়া মই ইয়াতে লৈছোঁ একাপ পিঠাগুড়ি আৰু পিঠাগুড়িখিনি হৈছে শুকান পিঠাগুড়ি ইয়াত আপোনালোকে কেঁচা পিঠাগুড়িও ব্যৱহাৰ কৰিব পাৰে আৰু জহা চাউলৰ পিঠাগুড়িৰে বনালেতো আৰু বেছি ভাল হয় আৰু পিঠাগুড়ি দিয়াৰ পিছত এইখিনি চব লাহে লাহে টান হ'বলৈ আৰম্ভ কৰিছে আৰু ঘনাই এইখিনি লৰাই দিব লাগিব আৰু গেছৰ জুইটো মই একেবাৰে কমাই ৰাখিছোঁ আৰু ভালদৰে এইখিনি লৰাই দিছোঁ আৰু অলপ সময় লৰাই থকাৰ পিছতে দেখিব এইখিনি লাহে লাহে টান হৈ আহিছে আৰু এতিয়া এইখিনি হৈ গৈছে মই গেছটো অফ কৰি দিলোঁ আৰু এতিয়া মই এইখিনি এখন থালত এইখিনি উঠাই ৰাখিম আৰু সম্পূৰ্ণৰূপে এইখিনি ঠাণ্ডা হ'বলৈ দিব লাগিব আৰু এতিয়া এইখিনি ঠাণ্ডা হৈ গৈছে মই চুই চাইছোঁ হাতেৰে চুব পৰা গৰম হৈ আছে অকণমান আৰু এতিয়া মই ইয়াতে অকণমান ঘিউ ব্যৱহাৰ কৰিম ঘিউ যিহেতু আমি আগতেও ব্যৱহাৰ কৰিছোঁ তথাপিও আৰু অকণমান ঘিউ দি দিছোঁ আৰু ঘিউ দিয়াৰ পিছত এইখিনি হাতেৰে খুব ভালদৰে মঠিব লাগিব যিদৰে আমি আটা মঠোঁ তেনেদৰে মঠিব লাগিব খুব কোমলকৈ মঠি পেলাব লাগিব আৰু এইখিনি এতিয়া মোৰ প্ৰায় এইখিনি মঠা হৈ গৈছে এতিয়া মই এইখিনি পিঠা শ্বেপ দি পেলাই বনাই ল'ম আপোনালোকে যিকোনো শ্বেপতে এইটো বনাব পাৰে টেষ্টটো একেটাই পাব আপোনালোকে নিজৰ পচন্দ অনুসৰি তেনেকুৱাকৈ বনাই ল'ব মই এইটো চেপেটা চেপেটাকৈয়ে বনাম যিদৰে আমি ঘিলা পিঠা বনাওঁ তেনেকৈয়ে আৰু হাতেৰে এনেকৈ অকণমান হেঁচি এইটো এটা হৈ গৈছে ইমানটো জোখতে কৰিছোঁ আৰু আপোনালোকে ডাঙৰ কৰিব বিচাৰিলে ডাঙৰো কৰিব পাৰে এতিয়া মোৰ গোটেইখিনি পিঠা ৰেডি হৈ গ'ল আৰু এতিয়া যিহেতু মই এইখিনি ভাপত দিম তাৰ বাবে মই গেছৰ ওপৰত উঠাই দিছোঁ এটা চচপেন তাতে গৰম পানী এয়া উতলি আছে আৰু গৰম পানীৰ ওপৰতে মই এনেধৰণৰ এখন ফুটা থকা থাল লৈ লৈছোঁ আৰু এনেধৰণৰ থাল এখন দি ওপৰত মই এনেকৈ বহাই দিছোঁ এতিয়া তাৰ ওপৰত মই এখন কটন কাপোৰ এখন দি দিছোঁ এনেধৰণে যদি কাপোৰ এখনত দিয়ে তেতিয়া পিঠাখিনি তলত লাগি নধৰে আৰু যিটো পানী তাৰ পৰা ওলায় সেই পানীখিনি পিঠাটোৰ মাজত সোমাই নাযায় এনেদৰে মই পিঠাখিনি তাৰ ওপৰত দি গৈছোঁ দিয়াৰ পিছত এতিয়া কাপোৰখনেৰে মই এইখিনি ঢাকি দিম তেতিয়া যিটো পানী আহিব সেই পানীটো কাপোৰখনে টানি ল'ব আৰু এতিয়া মই ঢাকোন মাৰি দিম আৰু 10 মিনিটমান সময়ৰ বাবে এনেকৈ ৰাখি দিম এতিয়া 10 মিনিট হৈ গ'ল আৰু 10 মিনিটৰ পিছত এতিয়া মই পিঠাখিনি উলিয়াই ল'ম আৰু বহুত বেছি সময় নালাগে ভাপত দিব যিহেতু আমি পিঠাখিনি আগতেও সিজাই লৈছোঁ সেইবাবে এনেকৈ অকণমান সময় ভাপত দি দিলে হ'ব আৰু যিহেতু গৰম হৈ আছে মই লাহে লাহে এনেদৰে গোটেইখিনি উলিয়াই ল'লোঁ আৰু বাকী যিখিনি পিঠা আছে গোটেইখিনি মই বনাই ল'ম আৰু এইখিনিও এতিয়া ঢাকোন মাৰি ৰাখি দিছোঁ আৰু এইখিনি এতিয়া গৰমে গৰমে ইয়াৰ ওপৰত মই অকণমান নাৰিকলৰ গুড়ি লেটিয়াই দিম আৰু ঠাণ্ডা হোৱাৰ পিছত আপোনালোকে লেটিয়াব নোৱাৰিব কাৰণ এইটো ঠাণ্ডা হৈ গ'লে ওপৰত লাগি নধৰিব সেইবাবে গৰমে গৰমে এনেকৈ লেটিয়াই দিব
আর গোটেইখিনি মই যিখিনিও হোৱাৰ পিছত গৰমে গৰমে মই লেটিয়াই দিম। আৰু এইখিনি এতিয়া হৈ গৈছে। এইবাৰ বিহুত আপোনালোকে এই পিঠাবিধ বনাই চাব পাৰে, খাবলৈও খুব বেছি ভাল লাগে আৰু বনাবলৈ একেবাৰে সহজ, খুব কম সময়ৰ ভিতৰতে এই পিঠাবিধ বনাব পাৰি। আজিৰ এই পিঠা ৰেচিপিটো চাই আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। মোৰ চেনেলত যদি আপোনালোক নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব, তেতিয়া মোৰ আহিবলগীয়া সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব। আজিৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ জনালোঁ।